Hadi uç şunu tut. Di uçsun. Dur homework করিব লাগিছে উঠ. রাসুন. দাঁত ব্রাশ কৰ মই চা কৰো. দাদা টিউশন শেষ হওয়ার পিছত মোর কারণে দুটা বহি আর এপেকেট রং পেন্সিল আনিবিছুন। ঠিক আছে ভাইটি, তুই কেবল ভালকে পড়বি হা। তুমি এইখিনি করে থবা, মই অহাকালি আই চাম হা। দাদা মোক বহি দুটা আর রং পেন্সিল প্যাকেট দিবসুন। বিপ্লব, তুমি মোক আগত বাকি দিব আছা, আগরখানি তুমি বাকি দি দিয়া, নহলে মই বাকি দিব নোৱাৰিম, কারণ মোরও পরিয়াল আছে, তুমি বুঝিছা না? নাই কিন্তু দাদা, আজি মোৰ হাতত একেবাৰে পয়সা নাই, এইবার মাহৰ মূৰত টিউশনৰ পয়সা কেইটা পালে মই আপোনাক অলপ হলেও দিয়াৰ চেষ্টা। আজি ভাইটির বাবে বহি দুটা আর রং পেন্সিল প্যাকেট নিব আহিছো, সেইখিনি মোক দিয়ক আজি প্লিজ। চেষ্টা নহয় বিপ্লব, কারণ মোক তুমি আগত বাকি দিব আছা, এই বাকিখানি তুমি দিয়া, নহলে মই বাকি দিব নোৱাৰিম, তুমি বেয়া নাপাবা। দাদা মোৰ কাৰণে তই বহি আৰু ৰং পেঞ্চিল আনিলি নে? নাই অ ভাইটি, তোৰ কাৰণে মই আজি তোৰ প্ৰয়োজনীয় বস্তুকেইটা আনি দিব নোৱাৰিলোঁ। তই বেয়া নাপাবি, তোক মই দুদিন পাছত হলেও তোর প্রয়োজনীয় বস্তুকেইটা আনি দিমেই। অ কোয়া। ওই শুনাচোন, তুমি আবেলি টিউশন হেক করে মোক লগ করবা হা? ঠিক আছে দিয়া, মই তোমাক আবেলি টিউশন হেক করে লগ করিম। চোৱা বিপ্লৱ, আমাৰ সম্বন্ধটোৰ আজি 3 বছৰ হ'ল, কিন্তু তুমি আজিলৈকে একো এটা কৰিব পৰা নাই, যাৰ কাৰণে এই সম্বন্ধটোৰ কথা মই ঘৰত ক'ব পৰা নাই। ঘৰত দেউতাই মোৰ কাৰণে ল'ৰা চাইছে, মই মা দেউতাৰ কথা অমান্য কৰি তোমালৈ পলাই আহিব পাৰোঁ, কিন্তু তেনে কৰিলে মা দেউতাই অন্তৰত বহুত দুখ পাব। এদিন তুমি এইটো কৈছিলা, যে নিজৰ মাক দেউতাকক সুখী কৰিব নোৱাৰে সি পৃথিৱীৰ কাকোৱে সুখী কৰিব নোৱাৰে, এতিয়া মই কি কৰোঁ তুমিয়ে কোৱা। ইমান দিন তো অপেক্ষা কৰি চাই আৰু অলপ দিন অপেক্ষা কৰাছ আৰু মই নোৱাৰো। ও শুনাচোন, ভাইটি এয়া তই চাহ কাপ ল, মই বজাৰলৈ যাব ওলাওঁ। ঐ বিপ্লৱ, ঐ ৰচোন, ঐ বিপ্লৱ, ঐ তোৰ সিদিনাৰ ইণ্টাৰভিউটো কেনে হ'ল? ইণ্টাৰভিউটো প্ৰত্যেকবাৰৰ নিচিনা এইবাৰো ভালেই হৈছে,
কিন্তু আজিকালিনো মেধাৰ চান কত? সোণৰ চামুচ মুখত লৈ জন্ম নললো যে, আমাৰ ভাগ্যতো কত চাকৰি আছে? তই ঠিকে কৈছ। এ বলচোন অলপ বজাৰৰ পৰা আহো। বলচোন বল বল। ইমান দেরি করেছে ই। হ্যালো, ওই জলদি আ। আবে বাইকখন লৈ গল বে, এ ফন্তিরখনে লৈ বল। এ হেদিনা ফাসিল হই বে আমি। অ বে তই বসালি আর হেদিনা কিবাকে। পিছে তোর জনের খবর কেনে? খবর আসু আর কিবাকে। মোর জনের লগত আর কাজিয়া লাগিছে। দে দে কেপি দে। কেপি খাবি নেকি? র ল অলপে আছে, ল তয়ও অলপ ল। আবে চাও মাষ্টৰ আহিছে যোন এইফালৰ পৰা। অ বে আমাৰ ফাৰ্ষ্ট বেঞ্চাৰ জনচোন, এই তাক অলপ জোকাই দিওঁ। জোকাই দিওঁ দে তাক অলপ। ও মাষ্টৰ বাবু ৰ অলপ। এ অলপ ৰ না, অত দিনৰ মূৰত লগ পালোঁ ৰ। পিছে তই গৈছিলি কলৈ? এ অলপ টিউচনৰ পৰা আহিলোঁ। ও টিউচন? এ অলপ নামিল না কি আৰু, তই মাষ্টৰ হলি বুলি ইমান আৰু নি ষ্টেণ্ডাল দিল না। পিছে তই এই ভাঙা চিঙা চাইকেলখনে চলাই আছ, কি হ'ব ইয়াৰ? এহে আমাক চা, পৰহি ললো নতুন গাড়ী, নতুন গাৰ্লফ্ৰেণ্ড, দেউতাৰ পইচা, এনজয় কৰি আছো আমি। তই কি কৰিছ ৰ? যাবি ৰ? যাবি ৰ? যাবি তো, আমি যাব দিম তো তো। পিছে ক্লাছ, ক্লাছত তোৰ ৰোল নম্বৰ কিমান আছিল বে? টপাৰ ৰ। কি কৰিছ তই? ৰ না, যাবি ৰ? এডাল দে, টিউচন কৰি খাই আছ, আমাক দেখিছ একো কৰা নাই। ই দুচকীয়া এখন ল'লে, মই সিদিনা ল'লো চাৰিচকীয়া এখন। ইয়াৰ জীৱনটো লৈ বেয়া লাগে বে। যা যা তোৰো জীৱন। এ বল আহো আমি। যাবি নেকি? ক'লৈ যাবি? এ আহো বল অলপ বল। টাউনলৈ গাড়ীৰ ভাড়া ভৰি ভৰি ইণ্টাৰভিউবিলাক মিছাতে দিবলৈ গৈ আছোঁ। ইণ্টাৰভিউবিলাকতো প্ৰত্যেকবাৰ ভালেই হয়, কিন্তু যোগ্য প্ৰাৰ্থী হিচাপে বিবেচিত হৈছোঁ জানো? হ'মনো কিয়? ভেটি দিবলৈ টকাৰ জোৰ নাই যে। তাতকৈ ইণ্টাৰভিউটোৰ বিজ্ঞাপনটোৰ তলতে লিখি নিদিয়ে কিয়, এই পোষ্টটো কেৱল ফেটি দিব পৰাসকলৰ বাবেহে বুলি। আমি নাযাওঁ নহয় দিব। দোকানৰ বাকীৰ পৰিমাণ আৰু ধাৰলৈ লোৱা টকাৰ পৰিমাণো বহুতেই হ'ল, পৰিশোধ কৰিব পৰা নাই। ভগৱানে মোক কিয় এনেকৈ জীয়াই জীয়াই মাৰিছে? মৃত্যুর আগত দেউতাই কই গৈছিল, তাই সরে বাবাক তাই মানুষ করবলে, মোর দেহার অবস্থা খুব বেয়া হয়ে আছে, মোর কেতিয়া কি হয় মই নিজে নাজানো। তই তাক মানুষ করব লাগিব, তই তাক মানুষ করব লাগিব। মোক ক্ষমা কৰি দিবি দেউতা, তোৰ সৰু বাবাক মই মানুহ কৰিব নোৱাৰিলোঁ।
গৰখীয়া যে গৰু নাৰাখে মইনো নাহাম কিয়। কিমাননো পঢ়িম, গানকে এটা শুনো। তথাপি বন্ধু আগুৱাই যাবা, তথাপি বন্ধু আগুৱাই যাবা, চুৰি কৰি নাচাবা। নাই, এনেকে নহব, জীৱনটোত কিবা এটা কৰি দেখুৱামেই, নিজৰ ভৰিত থিয় দি দেখুৱামেই। ইয়েছ, মই পাৰিম। আৰু সেইদিনাৰ পৰাই বিপ্লৱ হৈ পৰিল এজন খেতিয়ক। ঠিক আছে ভাইটি, তই এতিয়া স্কুললৈ যা, ভালকে পঢ়িবি। আমাৰ সমাজৰ শিক্ষিত যুৱকসকলে খেতি কৰিবলৈ লাজ কৰে আৰু চিঞৰে নিজকে বেকাৰ বুলি। উচ্চ শিক্ষিত হৈ খেতি কৰাত জানো বাধা আছে, কামততো সৰু বৰ নাই, নিজকে বেকাৰ বুলি চিঞৰি থকা সেইসকল আহক ওলাই আৰু এনেকৈ আমি নাঙলৰ মুঠিত ধৰি স্বাৱলম্বী হৈ আমাৰ সোণালী অসমখনৰ সেই সোণখিনিক আৰু অধিক উজ্জ্বল কৰোঁ। আহক আমি প্ৰতিজন ওলাই আহোঁ।